পিকলো কাইলৈ আমাৰ গাঁৱত ভাওনা আছে ভাওনাত যাবি নহয় তহঁতি চাবলৈ একো গমেই নাপা মই ভাওনাত বকা খুৰৰ পাত লৈছো বকা খুৰ হে সঁচাকে কৈছ নে কিনো তই তই বকা খুৰৰ ভাও লৈছ নে নেচাজিবইচোন তোক অ আৰু মোৰ কথাটো শুনিল আকৌ মই কি ভাও লৈছো নাৰদ নাৰদ নাৰায়ণ নাৰায়ণ অ মানে মইহে মেইন ফকটীয়া মানুহটো যোনকেইটা আকৌ ভাওনাৰ মেইন ভাও লৈছে সেইকেইটাকে সুধিছোঁ কাইলৈ ভাওনালৈ যাবি নাই বুলি বোলা সাতটা বজাত গৈ পাই যাবিগৈ সাতটা বজাৰ পৰা সূত্ৰ ওলাবই ঠিক আছে ঠিক আছে মই তহঁতকে চামগৈ আৰু আৰু দোকানত মই মিঠাই চিঠাই খাবলৈহে যাম মই হা হা তুমি সেই অভং মানুহে তাকে নকয় কি কৰিবি এনেকৈ ভাওনাত পাত তাত ল'ব লাগে আকৌ ভাও চাও ঐ বোলা বোলা কি হ'ল আকৌ ঐ লেংগামিয়া এইটো চোন ধৰ পৰাইছে মৰিবই নেকি খুই কি উলিয়া পিতলু ইয়াৰ কিবা মুৰ্গী বেমাৰ চুৰি বেমাৰ আছে মৰিব এতিয়া ধৰ পৰা আজি দেখালে সোনকালে ওৱান জিৰ'ত ফোন কৰ অঁ ৰ ৰছোঁ ৰ হেল্ল' ওৱান জিৰ' এইট অঁ আমাৰ লগৰ ল'ৰা এটা এতিয়া জেগাতে পৰি গ'ল ধৰ পৰা আছে কিবা মুৰ্গী বেমাৰ শুকালে অঁ অঁ দংগল ব্লকৰ তিনিআলিৰ ওচৰতে আহক আহক ঐ লেদামিয়া ফোন কৰিলোঁ দহ মিনিটমান লাগিব বুলি কৈছে তেতিয়ালৈকে ইয়াক কিবা কিবি কৈ থাক আৰু ঐ পিতলু এইটো চোন তেজভূমি গৈছে ঐ কি হ'ব আমি নাযাওঁ দেই দাদা আপুনিয়ে লৈ যাওঁ সোনকালে ইয়াক আমি ঘৰলৈ যাওঁ ইয়াৰ ঘৰৰ মানুহকো খবৰ দিবগৈ লাগিব নহয় ঠিক আছে ঠিক আছে সোনকালে ব'ল ব'ল লেংকামিয়া সোনকালে বুল্লা ঘৰত খবৰ দিমগৈ ব'ল আমাৰ যি দেখিছো কাইলৈ ভাওনাত ভাও লোৱা নহব আকৌ এতিয়া এই ডেড বডিটোক সেই নৰ পি কাজটোক দিব লাগিব যাওঁ যাওঁ সোনকালে দি থৈ আহোগে নহলে আকৌ মোৰ পৰিয়ালৰে বিপদ হব মাৰি খাই পেলাম অ ঠিক আছে ঠিক আছে মই তোলেচোন সদায় ডেট বডি আনিয়ে আছো এটা এটা একো নকৰিবি মোক আৰু মোৰ পৰিয়ালক সদায় আনি দিম তোলে এটা এটা ডেট বডি মই যাওঁগৈ মোৰ জীৱনটো ইমান ডাঙৰ পৰি গলো মই নিজৰ পৰিয়ালে সদায় এটা এটা মানুহ মাৰি ডেড বডি নি সেই নৰফিকাচটোক দি থাকিমগৈ এতিয়া সদায় এটা এটা ডেড বডি নি তাক নিদিলেও বিপদ আছে মোৰ মোক আৰু মোৰ পৰিয়ালটোকে মাৰি পেলাব নহ'লে আৰু সদায় সদায় মই ডেড বডি এটা এটা ক'ত পাম সদায় হস্পিটেলত মানুহ মৰিলেহে সেইবাবে মই এম্বুলেঞ্চত থকা মানুহবিলাককে নিদিব লগা হৈছে জীয়া মানুহখিনি

কেনেকে গাড়ী চলাইছে আপুনি এম্বুলেঞ্চ ড্ৰাইভাৰ হৈ পিনি মানুহ শুনিয়ে মাৰিছে যে দেখিয়ে নেপালো মই আগফালে পটককে ওলাই দিলে সোনকালে এম্বুলেঞ্চত উঠাও কিয় বহুত দুখ পালে চাগে নহলে দিগদাৰ আছে একো নহয় সীতাৰাম চিন্তা নকৰিবি তই কেনেকুৱা ড্ৰাইভৰ হে আপুনি মানুহক বচা বচাই আপুনি মানুহ মাৰিছেহেচোন কেনেবাকে ই মৰিব লাগিলে আপোনাক কিন্তু মই জেল খুৱাম হেৰি শুনক আপুনি দম দেখুৱাই লাভ নাই এইটো হাইৱে হয় গাঁৱৰ ৰাস্তা নহয় আপোনালোকে ৰাস্তাৰ ওপৰত খোজকাঢ়ে দিবলৈ দৰকাৰ নাই ছাইডত ফুটপাথ আছে নহয় এইফালেদি খোজকাঢ়া যোৱা কৰিব লাগে দেখা নাই ইয়াত গাড়ী কিমান স্পীড অহা যোৱা কৰে অ নিজে খন্দিয়াই পিনি উল্টাৰ কথা পুলিচলৈ ফোন কৰিব লাগে নেকি আপোনাক নেলাগে নেলাগে হ'ব হ'ব আহক সোনকালে গাড়ীটো উঠক নহ'লেতো মৰিয়ে থাকিব কি হ'ল আপুনি গাড়ীখন ৰখাই দিলে যে আৰু গাড়ী পাত আনি দিলে যে কি হ'ল আপুনি যিমানে লাহে লাহে গাড়ী চলাইছে চিটাকে মৰি থাকিলে সেইটোনো কি ডাঙৰ কথা হ'ল আমি বচাব নোৱাৰিলোঁ নেপালেগৈ আৰু হস্পিতেল মৰিবই আৰু এনেও মানুহ মৰেচোন কি কি আপুনি বেছি দেখুৱাই আছে কৌঠনিৰ পৰা ইফালে নিজে মানুহটো খুন্দিয়াই লৈছে আৰু এতিয়া নেবাছিলে বুলি ক'বলৈ আহিছে উল্টা কথা কৈছে মোক কোনেও একো কৰিব নোৱাৰে কাৰণ মই ইমাৰ্জেঞ্চি কেছ এটাতে ৰাস্তাত গাড়ী পূৰা স্পীডত চলাই আছিলোঁ আৰু আপোনালোকেহে ৰাস্তাৰ মাজে মাজে খোজকাঢ়ি আহি আছিলে দেখা যাব দেখা যাব আজিৰ ভিতৰত যদি আপোনাক থানালৈ নিব নোৱাৰো মই তেতিয়া মোৰ নামো নগেন নহয় কি কৰে কৰি ল'ব এতিয়া আপুনি যাওক ইয়াৰ ঘৰৰ মানুহক কৈ দিব মানুহটো মৰিলে বুলি আৰু ডেড বডিটো নিবলৈ কৈ দিব তেতিয়ালৈকে মই ইয়াক হস্পিটেলৰ পৰা এবাৰ আনিবগৈ লাগিব কি ই মৰিলে এতিয়া হস্পিতেললৈ নিম নাই নহয় ডেড বডিটো ঘৰলৈ লৈ বলক ডেড বডিটো আপুনি একো ৰুলছে নাজানে নেকি এবাৰ মই এতিয়া ইয়াক ডক্টৰৰ ওচৰত দেখুৱাই লব লাগিব ডক্তৰে পাৰ্মিশ্যন দিলেহে ইয়াক মই ঘৰত থবহি পাৰিম আপোনাৰ বহুত বেছি হৈছে ন পাব ৰব কি কমগে বাৰু এতিয়া মই সীতাৰামহঁতৰ ঘৰত বাৰু ময়ে লৈ আহিছিলো তাইক খোজ কঢ়াই খোজ কঢ়িয়াই টাউনৰ পৰা আহোঁগৈ বুলি এতিয়া মাওজোকচোন গাড়ীয়ে চেপি মাৰিয়ে পেলালে হে ভগৱান আৰু কিমান দিন মই নিদোষী মানুহবিলাকক মাৰি মাৰি এই ৰাইকটোৰ ওচৰলৈ আনি থাকিব লাগিব মইতো এনেকৈ সদায় সদায় মানুহ মাৰি মাৰি ইয়াৰ ওচৰলৈ আনি থাকিব নোৱাৰো মই সোনকালে কিবা এটা কৰিব লাগিব মোক ভগৱানে আৰু কেতিয়াও ক্ষমা নকৰে হ'লেও উপায় নাই মোৰ মোৰ পৰিয়ালটোৰ কথা আছে এনেদৰেই তালৈ সদায় সদায় ডেড বডি এটা এটা আনি থকা প্ৰায় দুমাহমানেই হ'ল মোৰ খাক খাক কিমান মানুহ খাবি খাই থাক আৰু এটা ডেড বডি আনি দিলি মোলে মজা এনেকে সদায় এটা এটা আনি দিবি মোলৈ আৰু কিমান আনি থাকিব তোলৈ সদায় সদায় ডেড বডি কৈ দে এতিয়াই যেতিয়ালৈকে মোৰ আমনি নেলাগে মানুহৰ মাংস খাই তেতিয়ালৈকে আনিয়ে থাকিব লাগিব তই এতিয়ালৈকেতো তোক মই ষাঠিটামান মানুহ আনিয়ে দিলো এতিয়াটো তই মোক পৰিয়ালটো কেৰি দা যা তই আৰু মানুহ বিচাৰগি উল্টা উল্টা কথা কৈ নেথাকিবি মাৰি থৈ যাব নেকি তাক চাই ল'ম ৰ আৰু তাৰ পিছত মই লগত এম্বুলেঞ্চখনৰ পিছফালে উঠি গৈ থাকোতে গৈ থাকোতে আধা বাটত সীতাৰাম মৰি থাকিলে যদি খুন্দুন্দি আছে তেতিয়াহ'লে কিন্তু সি মোৰ হাতৰ পৰা বাচি নাথাকিব মাৰিয়ে পেলাম মই তাক সীতাৰাম তই ইমান সোনকালে এতিয়া খং নকৰিবি ৰ আমি প্ৰথমতে গম পাই ল'ব লাগিব সেই ড্ৰাইভাৰটো কোন হয় ক'ত থাকে আৰু কি কামত সি লিপ্ত হৈ আছে তাৰপিছতহে আমি তাক ধৰিব পাৰিম আৰু আধাবাতত যেতিয়া सीताराम মৰিলে তেতিয়া তাৰ ডেড বডিটো ঘৰলৈ লৈ যাওঁ বুলি কৈছিলো মই কিন্তু হি ডেড বডিটো গানিবলৈ নিদিলে ঘৰ হ্যাঁ ডেড বডিটো নি কি কইলেগা কহি